আমি দে পৰৰ ওপৰত তো বন্ধু বান্ধৱীসকল নমস্কাৰ জনাইছোঁ মোৰ স্বাগতম জনাইছোঁ আৰু অন্য এটা ভিডিঅ'লৈ বৰ্তমান গৈ আছোঁ আমি উকিয়াম আৰু লগত আছে আমাৰ বিকৰ্ণ ব্লগছ মানে ব্লগাৰ ভাই বিকৰ্ণ বড়ো বিকৰ্ণ ব্লগছ বিকৰ্ণ বড়ো ব্লগছ বিকৰ্ণ বড়ো অনলি অ'কে তো বৰ্তমান গৈ আছোঁ আমি উকিয়াম পিকনিক প্লেচ চাই থাকক ভিডিঅ'টো মজা পাব ব্লগছটো চাই সুন্দৰ প্লেচ এটাত গৈ আছোঁ আপোনালোকে চাই থাকক কেৱল ভিডিঅ'টো Here we go now. Batman scoop on the mic, mixing the mix on the wheels of steel. This is what I was fucking born to do. Yes, let's go. सुजन आज कितना अच्छा रहेगा पैसा सुजन के साथ हम लोग जा रहे हैं उकियाम ये सोच रहा है यार ये तो हमेशा अकेला करता है अकेला घूमता है आज दोनों कैसे बैठ गए यार आज किस गधे को बिठा लिया ऐसा सोच रहे हैं बंदी मैं हर बार किसी बंदे को बोल रहा हूँ भाई सब्सक्राइब करने के लिए ये तो सब्सक्राइब कर ये तो सब्सक्राइबर का भिखारी हूँ मैं নতুন ব্ৰিজ বনাই আছে মানে এখন আগৰখন কাঠৰ দলং আছিলে বেয়া হৈছে মানে এনে বাইক চেক অহা যোৱা কৰিব পাৰে গাড়ী পিকনিক আহিলে বনাব কি বুলি কয় যাব নোৱাৰে সেইকাৰণে এখন নতুন ব্ৰিজ বনাই আছে চাইডত এই কাঠৰখন কেনেকুৱা বেয়া হৈছে চাওকচোন आस्ते आस्ते ओ भाई मैं उतर लेता हूँ शायद नहीं उतरना जरूरत नहीं है ফাইনেলি আহি পালোঁ আমি উকিয়াম পিকনিক প্লেচ তাৰ ভিউ চাওক না কি মজা হৈ আছে বা কি মজা সেউজীয়া সেউজীয়া পৰিৱেশ আছে বৰ্তমান মানে আছিলে লকডাউনৰ কাৰণে পিকনিক হোৱা নাই না পিকনিক হোৱা নাই চবফালে বন গছ গছনি গাজি সেউজীয়া হৈ আছে পৰিৱেশটো কি কবি কচোন ছাবস্ক্ৰাইব কৰিবাকে কত ছাবস্ক্ৰাইব কৰি দিবি মোৰ চেনেলটো বিতৱন ব্লগছ এণ্ড লাইফ তাৰ তই কৈ দি মোৰ চেনেলটোৰ বিষয়ে অলপ কি কম লাইক কৰবা লাগব আৰু বেলেগ কো নাই ছাবস্ক্ৰাইব কি দাও আমি দে পৰৰ ওপৰত আৰু আমি বাজি আছে The truth is a damn hard pill to swallow. I'm reaching out, but all I feel is hollow. I wanna make you work, but all I do is make you worse. The truth is a damn hard pill to swallow. Don't you wanna come? মজা লগা হৈছে বে কি মজা না ঠাইবিলাক মজা মজা ঘৰ বনাই থৈছে চাই থাকক আপোনালোকে ইয়াত আৰু আহি মজাকৈ ফটো লওক ফটো ক্লিক কৰক আৰু ইনষ্টাগ্ৰাম ফেচবুকত ফটো আপলোড কৰি মজা লাইক কমেণ্ট দুটামান বুটুলক কোনটো ভগৱান নদী কয় কোনটো শ্ৰী নকয় ভালকৈ নাজানো আমি তো মুঠতে ইয়াৰে এটা
उस तरफ से आया মুঠতে শ্ৰী নদী এটা ঘগা নদী এটা আৰু দূৰ নদী এইটো দূৰ নদী থাকা নদী তাৰপিছত ইফালে আছে দূৰ নদী তো বৰ্তমান এইফালে আগত এটা আছে কাফাডঙা ৱাটাৰফল যে আপোনালোকক কৈছিলোঁ এইফালে আছে তো বৰ্তমান আমাৰ যোৱা ব্যৱস্থা নাই চ' বেলেগ দিনা আহি আপোনালোকক কাফাডঙা ৱাটাৰফল দেখাম কেৱল চাই থাকক আপোনালোকে পিতপন ব্লগছ এণ্ড লাইভ ইফালে চাই থাকক কি মজা ভিউ চাবি তাবি খোলা আছে নে নাই দৰ্জা চৰ্জা অ' খোলা আছে অ' ভাই অ' ভাই চা ৱাহ I'm lost in a city, still so far from home. I've searched for you all my life. Cast out like a shadow, racing towards the light. I pray to see you one more time. ক্যাম্প পিকনিক প্লেচৰ মজা ভিউ চাওক না কি মজা এটা সুন্দৰ পৰিৱেশ ক্যাম্প প্লেচ ৱাও ইফালৰ পৰা এটা নদী এইফালৰ পৰা এটা আৰু এইফালে এটা আছে তো ইয়াত তিনিটা নদী একেলগত লগ হয় আমাৰ ফালে এটা নদী হৈ যায় ইয়াত সুন্দৰ পৰিৱেশ এটাত পিকনিক প্লেচ বনাইছে কি মজা দেই আহক আপোনালোকেও উকিয়ামৰ মনোমোহা পৰিৱেশৰ উপভোগ কৰক পানীৰ মাজত বৰ্তমান মই কি মজা একদম ঠাণ্ডা পানী কি মজা কি মজা এটা আহি আছে মজা ফিলিংছ এটা আহি আছে চাই থাকক কেৱল আৰু মজা লওক নেকি মোৰ বৰ্তমান মোবাইলটো পানীত চাওক ফালৰ পৰা যাব ওলালোঁ আৰু আকৌ তোমাৰ হেংগিং ব্ৰিজ দেখাব আছে আপোনালোকক হেংগিং ব্ৰিজ দেখাবলৈ গৈ আছোঁ বৰ্তমান আপোনালোকে মাছ ক'ত গ'ল মাছবিলাক পৰিৱেশ চাওক না কি ধুনীয়া একদম মজা
আসাম সেইফালে মেঘালয় মানে এইখন ব্ৰিজেৰে কণ্টেক্ট হয় আসাম মেঘালয় এইফালে আসাম সেইফালে মেঘালয় এখন ব্ৰিজৰে অহা যোৱা মানুহবিলাকৰ তুমি তিনটে নাকি দে তো কি মজা ভিউ এটা ব্ৰিজৰ ওপৰত আৰু ব্ৰিজৰ ওপৰৰ পৰা যদি আপোনালোকক ড্ৰোন শ্বট দেখাব পাৰিলে নহয় কি মজা এটা ভিউ লাগে আপোনালোকক ক'বলৈ ভাষা নাই কেৱল আপোনালোকে ইয়াত আহক আৰু উদ্যান উপভোগ উদ্যানৰ মনোমোহা সুন্দৰ পৰিৱেশ উপভোগ কৰক ৱাও ৱাও চাওক না কি মজা এটা ৱাও ৱেডাৰ চাওক তো ভিডিঅ'টো কেনে পালে জনাবলৈ আপোনালোকে নাপাহৰিব বৰ্তমান আপোনালোকক ভাল অলপ কমেডি কৰি দেখুৱাবলৈ অলপমান জচিলা ভিডিঅ' আপোনালোকক দেখুৱাবলৈ ট্ৰাই কৰোঁতে মোৰ মোবাইলটো পানীত পৰি টাচপেড লগতে ফ্ৰণ্ট কেমেৰা গ'ল এইখিনি আপোনালোকৰ কাৰণে অলপ ক্ষতি কৰিছোঁ তো আপোনালোকে অলপমান মৰম আশীৰ্বাদ জনাওক আৰু ইয়াতে মোৰ ভিডিঅ'টো সমাপ্ত কৰিছোঁ লগতে আপোনালোকে ভাল পালে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব দেই ধন্যবাদ জয় আই অসম